হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা খুব সুন্দৰ ভিডিঅ'টোত আজি কি কৰিবলৈ গৈ আছোঁ এতিয়া নকওঁ, ভিডিঅ'টো চালেহে গম পোৱা যাব। ভিডিঅ'টো সম্পূৰ্ণ চাব, শেষৰলৈকে স্কিপ নকৰিব। প্ৰথমে কাপোৰৰ লগত মিলাকৈ নিজৰ পচন্দ অনুযায়ী সূতা ল'ব। সেই সূতাসমূহ বেনি গুঠিব, কিন্তু সূতাখিনিৰ ওপৰত আপোনালোকে গধুৰ বস্তু দি ল'ব যাতে সুবিধা হয়, নহ'লে বেনি গুঠিবলৈ আপোনালোকে অসুবিধা পাব। ইয়াৰ পিছত আকৌ যিখিনি সূতা লৈছোঁ, চিলভাৰ কালাৰ সূতা যিখিনি লৈছোঁ, সেইখিনি আগতকৈ অলপমান কম পৰিমাণে লৈছোঁ। সেইখিনি বেনি গুঠি লৈছোঁ। বেনিসমূহ ভালদৰে খুলি নাযাবলৈ কাৰণে মই ৰাবাৰ মাৰি লৈছোঁ দেই। আৰু প্ৰত্যেকগৰাকী মহিলাই বেনি গুঠিবলৈ জানে নহয় জানো? আমি যিহেতু মহিলাসকলে বেনি গাঁঠিয়ে থাকোঁ। ইয়াৰ পিছত দুইডাল বেনি গ্লু লগাই পিনে একেলগ কৰি দিছোঁ। অলপ সময় শুকাবলৈ ৰাখি দিব। শুকোৱাৰ পিছতহে আপোনালোকে বাকীখিনি কাম আৰম্ভ কৰিব দেই। ইয়াৰ পিছত মই গ্লু লগাই পিনে আকৌ আইনৰ টুকুৰাসমূহ লগাই দিছোঁ। আৰু ইয়াৰ ওপৰত বিটছসমূহো লগাই দিছোঁ গ্লু ব্যৱহাৰ কৰি। আৰু বিটছসমূহ যিহেতু ছাইজত বহুত বেছি সৰু, সেইবাবে আপোনালোকে বেজি এটা লৈ ল'ব। আপোনালোকে বেজি এটা লৈ ল'লে নিজৰে সুবিধা হ'ব, নহ'লে আপোনালোকে নিজেও অসুবিধা পাব। সেইবাবে বেজি এটা লৈ পিনেহে আপোনালোকে এইখিনি কাম আৰম্ভ কৰিব। জানেনে, বাকীখিনি কাম মোৰ বহুত বেছি সহজে হৈ গ'ল আৰু বহুত বেছি সময়ৰ প্ৰয়োজন নহ'ল, কিন্তু এইখিনি কামত মোৰ বহুত বেছি সময় ল'লে। আৰু ছাইডত ব্লু পাৰ্লছ লগাই দিছোঁ, পিন্ধিলে যাতে চাবলৈ ভাল লাগে। আৰু গ্লু লগালেও যিহেতু নৰখিব, সেইবাবে হাতেৰেহে চিলাই দিছোঁ, জানেনে। আৰু আপোনালোকে আগতীয়াকৈ বুজিবলৈ পাৰিলে চাগে মই কি বনাই আছিলোঁ ইমান সময়, কিন্তু কোৱা নাছিলোঁ। আচলতে মই বনাইছোঁ চকাৰ নেকলেছ। আৰু হৈ গ'ল সম্পূৰ্ণ। সঁচাকৈ কাপোৰযোৰৰ লগত পিন্ধি চালোঁ, বহুত ধুনীয়া মেটচিং হৈছে। আৰু মহিলাসকলে আজৰি সময়ত নিজে বনাই পিন্ধিবচোন, খৰচো কম আৰু বনাবলৈ সহজ আৰু চাবলৈও ভাল লাগে, জানেনে। আৰু এটা কথা কি জানেনে, এই কাপোৰযোৰৰ লগত মই যিটো ব্লাউজ পিন্ধি আছোঁ, সেইটো মই নিজে বনোৱা। যি কি নহওক, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ আশাৰে